নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক এটা নতুন ফেস মাস্ক বনাবলৈ শিকাম। প্ৰথমতে আপোনালোকে অলপমান হালধি গুড়ি লৈ ল'ব। তাৰপিছত অলপমান গাখীৰ মিক্স কৰি পিছত মৌজোল, তাৰপিছত অকণমান ৰাইচ ফ্ল'ৰ 1 চামুচ দি দিব। ৰাইচ ফ্ল'ৰখিনি দি হোৱা পিছত আপোনালোকে 1 চামুচতকৈ অকণমান কম তাত মৌজোল দি দিব। তাৰপিছত সেইখিনি আপোনালোকে ধুনীয়াকৈ মিক্স কৰি ল'ব। মিক্স কৰি লোৱাৰ পিছত সেইখিনি ইউজ কৰিবলৈ ৰেডি হৈ যাব। এইটো যেনেকৈ এপ্লাই কৰিছোঁ এই ফেচ মাস্কটো আপোনালোকেও তেনেকৈ এপ্লাই কৰিব পাৰিব। এইটো যিহেতু নেচাৰেল ফেচ মাস্ক হয়, আপোনালোকৰ কোনো ছাইড এফেক্ট নহয়। উইকত আপোনালোকে 2বাৰ লগাব পাৰিব। অলপমান নেকতো লগাই দিব, কাৰণ নেকৰ এইটো যে ছানবাৰ্ণ হয় যিহেতু। এই মাস্কটো লগোৱাৰ পিছত আপোনালোকে নিজেই দেখিব, মুখখন ধোৱাৰ পিছত মুখখন বহুত মিহি হৈ যায়, কাৰণ ইয়াত মৌজোল দিয়া হৈছে লগতে গাখীৰ। সেইবাবে আপোনালোকে দেখিব যে আপোনালোকৰ মুখখন বহুত স্মুথ হৈছে, আপোনালোকৰ স্কিনটো নেচাৰেলি বিউটিফুল হৈছে। কেমিকেল প্ৰডাক্ট ইউজ নকৰাকৈ আপোনালোকে ধুনীয়াকৈ এই মাস্কটো ইউজ কৰিব পাৰিব। মৌজোলে মুখখন মিহি, হালধিত যিহেতু ঔষধি গুণ থাকে, সেইবাবে আপোনাৰ মুখৰ উজ্জ্বলতাটো বঢ়োৱাত সহায় কৰিব আৰু লগতে আপোনালোকৰ স্কিনটো বহুত ধুনীয়া কৰি তুলিব। উজ্জ্বলতাটো বঢ়াব লগতে। আৰু আপোনালোকে এই মাস্কটো লগোৱাৰ পিছত 10 বা 15 মিনিটৰ পিছত ধুনীয়াকৈ ধুই দিব আৰু এটা ভাল ৰিজাল্ট পাব।